ছিল আমি মাধব মন্দির যাম। এইফালে গিয়েছে না মেমো, আহি পাই গল, বাপে বাপ, বাসা দেখছে আজি লাইফের ফার্স্ট টাইম। পিকনিকর গাড়ি নে বিয়ার গাড়ি কবই নোয়ারি দেখু, বাপে বাপ। ফটো সটো উঠিলো ইয়াতে, যাবি নাকি ইয়ার পরা? না ফটো উঠাইনি। এই ফটো উঠানে স্টোরেজ ফুল হয়ে গেছে গাইস, এর পুরা ইয়েলো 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 হয়েছে পুরা। কেনকা ভিউ, ভিউ কেনকা ভিউ, মজা গাইস। এইফালে সব কি দুনিয়া ভিউ আর না, লেটস গো। গুড মর্নিং গাইজ, গুড মর্নিং, ওয়েলকাম ব্যাক টু মাই আনাদার ভিডিও। মই রিসিভার, আপোনালোকে চাই আছে ব্লগাৰ আজ ইউটিউব চ্যানেল। সো গাইজ, লাস্ট ব্লগত কৈছিলোঁ আমি মাধৱ মন্দিৰ যাম, আৰু আজি হ'ল গাইজ 21 জানুৱাৰী। সো এইটো ব্লগটো 22ত আহিব, মানে ৰাম মন্দিৰ গাইজ ইনগ্ৰেশ্যনৰ দিনা আহিব। সো অযোধ্যাত যোনটো মানে ৰাম মন্দিৰ ইনগ্ৰেশ্যন হ'ব, সকলোৱেতো জানে, গোটেই ভাৰতবাসীয়ে জানে। সো সেইদিনাখনে মোৰ ব্লগটো আহিব, আৰু সেইদিনাখনে চাগে ময়ো ব্লগ বনাম নেকি, এটা ৰাইড আছে। সো চাই লওক কি কৰোঁ, বাকী ব্লগটোতো 22 তাৰিখে আহিব। সো এতিয়া গৈ আছোঁ মাধৱ মন্দিৰ, সো বেছি দেৰি নকৰোঁ, ওলাই দিওঁ আৰু। এতিয়া ৰাতিপুৱা 8টামান হৈ আছে, অলপমান পাছতে ওলাম, এতিয়া ৰেডি হোৱাই নাই, গা চা ধুৱাই নাই, গা চা ধুই কেনে ওলাম। সো ব্লগ ডাইৰেক্ট মটৰ ব্লগত লগ পাম। সকে গাছ, মই এতিয়া ঘৰৰ পৰা ওলাই আহি গ'লোঁ, আৰু এতিয়া গৈ আছোঁ মালিকালৈ, মানে খ্ৰীষ্টানৰ মোক মালিকালৈ আহিব দিছোঁ। সো এতিয়া মালিকালৈ গৈ থাকোঁ ব্লগ। এইফালে সব পুরা ফ্লেগে ফ্লেগ লগাই দিছে, কালি রাম মন্দির উদঘাটনের কারণে পুরা ব্যাক সাইডে পুরা ফ্লেগে ফ্লেগ গাইস, গোটে গুয়াহাটি ফ্লেগ ফ্লেগ হয়ে আছে গাইস। কালি রাইড আছে, মো সাগে যাব পারো রাইডত, পুরা ফ্লেগ ফ্লেগ লগাই কেনে যাম। চাই লো কি করো, আর যদি যাও যায় আমার, যদি যাও আপনাদের ভিডিও পাবো আর বাস। ওকে গাইস, এইফালে খ্রিস্টে নামে মো আহি পাই গল, বাপে বাপ, বাসা দেখছে আজি লাইফের ফার্স্ট টাইম। চলো, ঠান্ডা না লাগবো, আদাবাৰী আহি পাই গলো, আৰু ইয়াতে তেলটো ভৰাই লওঁ পেট্ৰল পাম্পত। আমি এটা জালুকবাৰী আহি পাই গলো, আৰু জালুকবাৰীৰ গাছ মোৰ এইটো পাৰ্ট বহুত বেছি ভাল লাগে। এনেকা পুরা এটা চাক্কার মারি কেন উপর উঠিব লাগে পুরা ব্রিজলৈ, আর এইফালে আছে সমাধি রাইট হ্যান্ড সাইডত। তো এটা জালুকবাড়ি পাই গেছো আহি কেনে, তো এটা যাই দেখো আমি গাছ। এইখন পিকনিকর গাড়ি নে বিয়ার গাড়ি কবই নোয়ারি দেখো, বাপে বাপ, যাত্রা না পিকনিকর গাড়ি, এখন পিকনিকর গাড়ি। হ্যাঁ, ধুপি তরালি ফুলা এটি মন উন্মাদ হই হাবাহর বিসরণ, ধুপি ধুপি তরালি ফুলা এটি মন উন্মাদ হই হাবাহর বিসরণ, গানরে গুঞ্জন আলোড়ন বুকুতে বাঁধি থকা জীবন, রোদরে আমি মন্দিরৰ মেইন মেইন ৰাস্তালৈ আহি পাই গৈছোঁ। এতিয়া লেফ্টৰ ফালে যাব লাগিব, এইফালে লেখা আছে চাওক শ্ৰী শ্ৰী হৰিগ্ৰীৱ মাধৱ মন্দিৰলৈ। চ' এইফালে, চ' এইফালে সোমাই দিব লাগিব। এতিয়া আৰু বেছি নাই, 1.5 কিলোমিটাৰমান আছে চাগে, 1.5 কিলো মানে 1 কিলোমিটাৰমান আছে চাগে। চ' এতিয়া এইটো ৰাস্তাদি যাই থাকিব লাগিব, চ' যাই থাকোঁ এতিয়া। চ' ঠিক আছে, আমি আহি পাই গৈছোঁ এইফালে, আগৰ ফালে দাদাটো আছে, সি মানে মোক পাৰ্কিং দেখাই দিব বোলে, ইয়াতে মানে আহিলে কৈ দিয়ে আৰু। চ' পাৰ্কিঙো দেখাই দিব, বস্তু লাগিলেও ল'ব পাৰি। আমি এতিয়া আহি পাই গৈছোঁ, আৰু এইফালে চিৰি চাওক না কিমান লম্বা ওপৰলৈ, কেমেৰাত একো দেখা নাপায়, আৰু খ্ৰীষ্টানৰ মেম এইফালে আছে গাইছে, ইয়াতে কি কিবা ভৰাই দিছে মই একো নাজানো, 350 টকা দিব দিছে বাছ, ভাগৰ লাগছে। এয়া গাইছ 10টামান চিৰি আহিছোঁ খ্ৰীষ্টানৰ মেমৰ, ভাগৰ লাগছে, পৰি যাব কিন্তু দেই, পৰি যাব দুখন লাগিছে। মই কমচে কম তো ভিডিঅ'টো বনাই আছে না গাইছ, কেমেৰাত জুমে নহয়, এই একদম ওপৰত আছে, এই আহিবই পৰা নাই, ইয়াতে কি কি বা দিছে মই একো নিজে ধৰিব পৰা নাই। ওপৰত 3ডাল মালা দিছে, তলত 5টা মালা দিছে, এনেকুৱা কিবা কিবি দিছে, ধূপ দিছে, চাকি দিছে, তাতে বোলে 350 টকা দিব লাগিব, মই একো আইডিয়াই পোৱা নাই ইয়াতে ক'ত কি বা দিব লাগে। উঠি আছোঁ আৰু, মানে
বস্তু নললেও যা তা জাপি দিয়ে আৰু আহোঁতে গেটখনত মানে তিনিটামান পাইছোঁ কিবা কিবি দিছে সেন্দুৰ চেন্দুৰ এইগিলা কিবা এইটো 10 টকা দিয়ক এইটোত 20 টকা দিয়ক মই কৈছোঁ কি আমাক চব দিছে একো নালাগে সেইখিনি লৈ আহিছোঁ ফাইনেলি আমি খোজকাঢ়ি একদম ওপৰত আহি পাই গ'লোঁ এইটো গেট আহি পাই গ'লোঁ কেনেকুৱা ভাল লাগছে এইটো ল'বই নহ'লে এইটো মই লৈ লৈ আহি আছোঁ গাইছ হৈ গ'ল এইফালে কিছুমানে আমি ফুট লগাইছিল পুৰা একদম উল্টা পুল্টা হৈ গৈছে তাইৰ ফুটটো চ' এতিয়া চাকি জ্বলাব আছে বেলেগ ফালে চাকি টাকি জ্বলাব লাগিব আৰু এইটো এটা আছে আৰু এইটো লাইন চাওক মানুহৰ পুৰা 7টা লাইন পুৰা এনেকুৱা তেনেকুৱা আছে চাই লওক কি কৰি ইমান সোপা মালা আছে আমাৰ লগত কি কি ক'ত ক'ত দিব দিছে একো নিজে নাজানো আহ চাৰি দিয়া কি হ'ল ফুটটো ফুটটোতো আধা মুচিয়ে দিলে ফুটটোকে চকে গাইছ আমি এতিয়া ইয়াৰ পৰা ওলাই আছোঁ আৰু এইফালে নাজাৰা চাওক গাইছ গোপুৰত নাহে আৰু ঘড়ীটো কেনেকৈ লাগিছে ক'ব গাইছ সেইটো নতুন লৈছোঁ মানে নতুন ল'লে ইয়াৰ কাহিনীটো কম ৰ'ব অলপ পাছত অলপমান চাইডত আহা চকাইছ এতিয়া ইয়াৰ পৰা ওলাই আছোঁ আৰু চিৰি চাওক পূৰা ঢলা নাছে আহি যা চকিছে নামে আমি লাহে লাহে আহি আছে গাইছ অলপমান অলপ বেলেঞ্চ কম আছে ন অ'কে গাইছ আমি এতিয়া ইয়াৰ পৰা ওলাই আছোঁ আৰু এতিয়া মানে লগৰ এটা ফোন মাৰিছিল মন্দিৰৰ ভিতৰত থাকোঁতে বেলেগ এটা ৰাস্তাৰে মাতিছে সেইটো ৰাস্তাটো যে এটা নিউ ৰাস্তা ওলাইছে ন এইফালে হাজোৰ ফালেৰে শুৱালকুছিৰ সেইফালেৰে এটা নিউ ৰাস্তা যে ওলাইছে সেইফালেৰে মাতিছে তো চাওক কি কৰোঁ যাব পাৰোঁ নে নোৱাৰোঁ পোৱামক্কাৰ ভিতৰৰে যাব দিছে ভিতৰৰে গৈ কিনে লেফ্টৰ ফালে সোমাই দিব দিছে চ' চাই লওঁ আৰু এইফালেও এটা গেট বনাই আছে দেখোন এইফালে এইটো ৰাইট হেণ্ড ছাইডত যোনটো আছে ৱালটো এইটো হ'ল মানে ইয়াৰে মন্দিৰটোৰ পুখুৰী হয় এইটো ইয়াতে মানে ভৰি চৰি ধুব লাগে আমি মানে ভিতৰত একো কেমেৰা কৰাই নহ'ল চাকি তাকি জ্বলালোঁ কিষ্টেন মেমে কিবা ক্লিপ লৈছে নেকি আইফোনেৰে তাইৰ চাই লওক কি লৈছে বা লোৱা নাই ইডিটিঙৰ টাইমত জইন কৰাই দিম চব চ' এতিয়া গৈ আছোঁ অ'কে গাইছ এইফালে আহি পাই গ'লোঁ আমি পোৱা মক্কা চ' পোৱা মক্কা এবাৰ মানে খ্ৰীষ্টানমক ফুৰাই লৈ যাওঁ কাৰণ এইফালেতো বেছি নাহোঁহে ন নাই কি কোৱা চ' খ্ৰীষ্টানমক এনেই অলপমান পোৱা মক্কাখন ফুৰাই লৈ আহোঁ ইয়াতে মানে মজা লাগে জেগাখিনি ভাল লাগে ন দেখাত চ' ফুৰাই লৈ যাওঁ আৰু চলো গাইছ এইফালে পোৱা মক্কা উঠাৰ ষ্টাৰ্টিঙতে এইফালে পূৰা বজাৰ চজাৰ আছে দেখোন এনে এবাৰ আহোঁতে দেখা পোৱা নাছিলোঁ সেইফালে চোন বজাৰ আছে পূৰা একদম দোকান চোকান এইফালে হোটেলো খোলা আছে আনকি বাপৰে চ' এতিয়া ওপৰত গুচি থাকোঁ ব'লক গাইছ এইখিনি ৰাস্তাখিনি চাওক না কি টিকলু ৰাস্তা একদম বাপৰে বাপ ভাইব এটা আছে দেই বেলেগ জেগাৰ ভাইব এটা আছে অ'কে গাইছ এতিয়া আমি আহি পাই গ'লোঁ পোৱা মক্কা পাহাৰৰ ওপৰত আৰু ফুটাটো চাওক পূৰা লম্বা হৈ গৈছে আৰু সিদিনা আমি মোৰটো তেৰা বেৰা হৈ গৈছিল তাই মিলাই মিলাই মুচি লৈছে অলপ অলপকৈ পূৰা মুচি দিছে নেকি গাইছ এইটো মানে এই দিছেও এনেকুৱা তেনেকুৱা তাই নিজে এনেকুৱা কৰি দিছে লাষ্টত বা চুলি তুলি লাগি কিনে বেয়া হৈ গ'ল তাৰপিছত তাই মুচি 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 এতিয়া বোলে নহায়ে কৰি দিলে চ' গাইছ ইয়াৰ পৰা আমি অলপমান আৰু ওপৰত আছে বাট আমি এইখিনিত ৰখিছোঁ আৰু এইখিনিত ৰখা জেগা আছে মানে ৰাস্তাৰ পৰা ভালেখিনিও জেগা আছে চ' ৰাস্তাৰ পৰা ছাইডত ৰখাই দিছোঁ আৰু এইফালে সিদিনা মেম কেনেকুৱা লাগিছে মন্দিৰৰ ভিতৰত ভাল লাগিছে গাইছ ইমান মানুহ ন মানে এইকেইদিন মানে টাইমে এনেই হয়নে নহয় নাজানো বাট মানে যেতিয়া মানে অসমীয়া মাহৰ ষ্টাৰ্টিং পৰে তেতিয়া মানে বহুত বেছি মানুহ হয় মানে মোৰ মাহঁতে কৈছিল মই নাজানো বাৰু কাৰণ মই আজিয়ে ফাৰ্ষ্ট টাইম আহিছোঁ আৰু আহোঁতে মায়ে কৈছে যে মোক বোলে সৰুতে একদম লৈ আহিছিল তেতিয়া মোৰ মনতে নাই বাৰু হে এইফালে নাযাবি আহ এই গাইছ বিৰিয়ানী খাব আহিছে এই মোৰ লগত বেলেগ একো কাম নাই মন্দিৰত যাব আহিছোঁ জানো মেইন তোৰ মুদ্ৰা কি আচ্ছা ৱাটচটো কেনেকুৱা লাগছে গাইছ এই ৱাটচটোৰ কাহিনী মই কৈ আছোঁ শুনি লৈ এইফালে মানে গাইছ গিভৱে পাতি থাকে নহয় মোৰ দাদাই অলৰেডি এনেকুৱা এটা ৱাটচ পাইছে এইটো আই ৱাটচ
কিবা এনেকা 80 কিবা এনেকা এইটো ভালে হয়, এইটো একদম ভাল কোৱালিটিৰ হয়। এইটো এইটো অলপমান 3K আপ আছে, আৰু দাদাই যোনটো পাইছে সেইটোৰ কিবা 3K দাম আছিল। তাৰপিছত সেইটো পালে, তাৰপিছত নেক্সট আৰু একবাৰ পাৰ্টিচিপেট কৰিছিল, কমেণ্ট চমেণ্ট মাৰিছিল, মাৰাৰ পিছত সি এবাৰ এইটো পালে। এইটো প্ৰ' এডিশ্যন হয়, এইটো মানে হিয়াৰ চেও ডাঙৰ, মানে হিয়াৰ চেও ওপৰৰ হয় এইটো। চ' এইটো এইটো মোক দি দিলে সি, মানে হিয়াৰ লগত এটা আছে ন অলৰেডি, চ' এইটো মোক দি দিলে। কেনেকুৱা লাগিছে এইটোত, মানে ফোন চোন চব আহে একদম এ টু জেড কাম কৰে, যেনেকৈ মানে এটা ফোন হয় ছেম এইটো ৱাটছৰ এটা ফোন হয়, এনেকুৱা বঢ়িয়া কোৱালিটিৰ হয়। এইটো মাইছা মোবাইল ষ্ট'ৰৰ পৰা পাইছে সি, দুটা দুটা পালে সি, মানে এটা আগতে পাইছিল, এটা কালি পাইছে কাৰণে এইটো মোক দিছে। মানে এনেই মই ৱাটছ নিপিন্ধো, আপোনালোকে চাব পাৰে ভিডিঅ'ত মোৰ ৱাটছ পিন্ধা দেখাই নাপাব। চ' এইটো পালোঁ ফকটিয়াত পিন্ধি লৈছে। আৰু এইবাৰ তলৰ পৰা নজৰ আছে কেমেৰাত, গাইছ ইমান জাষ্টিফাই নকৰি। চ' গাইছ এতিয়া মানে আমি এইটো হাজোৰ মানে এইফালে শুৱালকুছি যোৱা এইটো যোনটো এটা ৰাস্তা আছে ন, নিউ ৰোড পাহাৰ কাটিবলৈ বনাইছে, সেইটোত মানে মাতিছে লগৰ এটা ল'ৰাই। চ' সেইফালে যাম নেকি চাওঁ, সি এড্ৰেছটো দিছে পোৱামক্কাৰ তলেৰে, মানে পোৱামক্কা সোমায়ে মানে একদম তলেৰে এইফালে লেফ্টৰ ফালে এটা ৰাস্তা আছে, সেইফালে যাব দিছে। চ' চাই লওঁ কি কৰোঁ, যোৱাটো প্লেনিং আছে। চ' চাই লওঁ সেইফালে এটা নজৰ আছে, এইও কেমেৰা ময়ো কেমেৰা মজা গাইছ, মস্ত ভিউ। আৰু গাইছ আজি কুৰ্তা পিন্ধি আহিছোঁ, এইটো এটা বেলেগ কুৰ্তা, কামাখ্যা মন্দিৰত যাওঁতে সেইটো বেলেগ কুৰ্তা আছিল, এইটো বেলেগ কুৰ্তা, এইটো ডি এন ষ্টাইলৰ পৰা লোৱা, ইয়াতে মানে চিকমিক চিকমিক কৰে এইটো। অ'কে গাইছ আমি মাষ্ট ফটো চটো উঠিলোঁ, ইয়াতে যাবি নেকি ইয়াৰ পৰা? নাই ফটো উঠাই নাই, হে ফটো উঠা নাই, ষ্টৰেজ ফুল আহিছে গাইছ এইৰ, ডগৰা ফটো উঠিলোঁ আমি এতিয়া, মানে এনেই ইমানটো আৰু উঠা নাই যে একেবাৰে ফুল হৈ যাব, মানে আগৰ পৰাই অলপমান আছিল, বাট এতিয়া ফুল হৈ গ'ল আমি ফটো উঠি উঠি উঠি। এইফালে মই এক্টিভাখন থৈ দিছোঁ ইয়াতে গাইছ, এইখনৰ কিন্তু এটা ৰুটবা আছে কিন্তু দেই, বেয়া দৌৰে দেই কেতিয়াবা। এবাৰ যদি এক্টিভাৰ, মই এক্টিভাৰ এটা কথা কৈ দিওঁ, এবাৰ যদি ইঞ্জিন গৰম হয় ন, আপুনি যদি অলমষ্ট যদি 10 কিলোমিটাৰমান চলাই দিয়ে ন, তাৰপিছত ইঞ্জিন গৰম হৈ যাব। আৰু ইয়াক ন 125 cc টক্কৰ দিয়া টান আছে গাইছ, মই এইখিনি গেৰাণ্টি দি ক'ব পাৰোঁ, ই মজা চলে লাষ্টত। মই মানে অলৰেডি চলাই চলাই আহিলোঁ ন, এতিয়া মানে সিফালে সিফালে চলাওঁতে পূৰা একদম এগ্ৰেছিভ হৈ আছে এতিয়া বৰ্তমান। আৰু গাইছ সিফালে লুকটো চাওক না, সিফালে পানী বয় নেকি, অ' এইটো কালভাৰ আছে গাইছ, ওপৰৰ পৰা পানী ইফালেদি যায়, তলেদি যায়, ইফালে পূৰা নালা এটা হৈ আছে গাইছ, মানে মানুহ যাব পাৰিব কিন্তু ইয়াৰ পৰা লাহে লাহে নামি নামি। লোকেশ্যনটো মজা, কি হ'ল ফটোতে বিজি আছে দেখোন, হা ষ্ট'ৰেজ খালি গ'ল নেকি, কেতিয়াৰ ভিডিঅ'? আচ্ছা গাইছ, নিজৰ জগীৰ ভিডিঅ' ডিলিট কৰি দিছে, এতিয়া ফটো উঠব গাইছ, এতিয়া লোকেশ্যন মজা, হা বেকাৰ ভিডিঅ' আছিল, এতিয়া ক'ত যাবা আমি ইয়াৰ পিছত, ফটোৱে উঠি নেকি না। চ' গাইছ ফটো উঠিলোঁ আৰু মই কাটালোঁ, ঠিক আছে আমি এতিয়া ফটো উঠা জেগাৰ পৰা এতিয়া ওলাই আহিলোঁ। চ' ইফালে অলপমান যাই আছোঁ লাহে লাহে কৈ, আৰু মই গোপুৰতো চাৰ্জতো লগাই দিছোঁ গাইছ, সেইকাৰণে হাতত লৈ লৈছোঁ। চ' এতিয়া গৈ আছোঁ, কেনেকুৱা ভিউ, ভিউ কেনেকুৱা ভিউ, মজা গাইছ এইফালে চাওক কি ধুনীয়া ভিউ, আৰু ৰাস্তাটো এইখিনি সৰু গাইছ, অলপ অলপ মজা লাগি আছে দেই, একদম মজা ৰাস্তা আহিলা গাইছ, ভিউ চেক কৰক, এতিয়া আমি ইয়াৰ পৰা ওলাই আছোঁ আৰু কৃষ্ণা মেম, চলো লেটছ গো, হেল্ল' পিনা লগাইছে, ইয়াতে হৈ গ'ল। এতিয়া আমি হাজোৰ এইফালে যোনটো নতুন ৰাস্তাৰ কথা কৈছোঁ নহয়, যোনটো নতুন ৰাস্তাৰ কথা কৈছোঁ সেইটোৰ এড্ৰেছটো এতিয়া ল'ব লাগিব মই কল কৰি কিনে, দেন আমি সেইটো ৰাস্তা হৈ কিনে ওলাই যাম আৰু। চলো কিবা এটা কৰোঁতে ইমান টাইম লাগে, হা বেছি টাইম দেখোন নাচিয়ে থাকা, বেয়া নহয় দেই, হা চলো চব লৈছোঁ গাইছ, এইৰ গোটেই বস্তুৰ দায়িত্ব মোৰ লগত থাকে, ফোন হেন তেন কিবা কিবি, এই নিজে গাইছ একো নকৰে, বাপৰে বাপ গোটেই মোৰ তাতে জাপি দিয়ে গাইছ। এইফালে শিলবোৰ চাওক না কি ডাঙৰ ডাঙৰ, আৰু এইটো এইখিনি ৰাস্তা মোৰ মজা লাগছে গাইছ, আগতে বাৰু আহিছোঁ ষ্টিল কৈ আছোঁ আৰু, চলো এতিয়া যাই থাকোঁ গাইছ। এইটো আমি এতিয়া ট'টেলি বেলেগ ৰাস্তাৰে গৈ আছোঁ, পোৱামক্কা পাহাৰৰ তলেৰে। চ' এইফালে বোলে শুৱালকুছি ওলাব পাৰিম, মানে এটা যে নতুন ৰাস্তা বনাইছে ন পাহাৰ কাটি কেনে, সেইটো ৰাস্তা যাব পাৰিম। চ' এতিয়া যাই আছোঁ এইফালে, চলো মই এতিয়া এইফালে পুৰা বেহৰ খেতি আছে, আৰু কৃষ্ণামে ওপৰত নাইভি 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 ঐ নাইভি নালাগে গাইছ, এই কি কৈছে, মানে একদম ঢালান আছে আৰু বালি এনেকুৈ মানে ভৰি দিলে এনেকুৱা শ্লিপ মাৰে, তাৰপিছত থাকি গৈ তাই বোলে চুচৰি আহিব লগা হ'লে, নাইবি
নাই নোৱাৰ, একদম এনেকা এনেকা আছে, পুৰা খাৰা হৈ আছে, নোৱাৰবি, পৰি যাবি। বাদ দে, এইফালে চাওক গাইছ, পুৰা সৰিয়হৰ খেতি হৈ আছে, পুৰা বেহৰ খেতি গাইছ। এইগিলা সৰিয়হ ফুল, ওচৰত যাই কিনে দেখাই দি আছোঁ ৰ'ব আপোনালোকক। এয়া সৰিয়হ ফুল চাওক, পুৰা য়েল্ল' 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 হৈ আছে পুৰা গোটেই হেৰি গাইছ। মজা লাগি আছে, পুৰা গাঁৱৰো ভাইব পাই গ'লোঁ আজি আমি। সেয়া তাই ওপৰৰ পৰা ভিডিঅ' কৰি আছে, যাই আছে ৰ ওপৰত। চ' গাইছ, এটা মানে ল'ৰা আহি আছে, চ' ইয়াৰ কাৰণে ৰখি আছোঁ। সি আহিলে সিয়াক লগ কৰি কিনে আমি ওলাই যাম আৰু ইয়াৰ পৰা, সেইফালেৰে গুচি যাম। চলো গাইছ, এইটোৱে ৰাস্তা হয়, এইটো পাহাৰ কাটি কিনে বনোৱা হৈছে। এইটো দুখন পাহাৰ আছিল বোলে, এনেকৈ মানে এইটোৰ এণ্ড হৈছিল, সেইখনৰো এণ্ড হৈছিল চাগে। মানে মানুহে কয়, ইয়াতে দেখা পালে গম পায় আৰু, সেইখন পাহাৰৰ এণ্ড, এইখন পাহাৰৰ এণ্ড। ত' মাজেৰে অলপ অলপ কোণা কাটি কিনে পাহাৰ, মানে দুখন পাহাৰৰ অলপ অলপ কৰ্ণাৰ ফালৰ পৰা কাটি কাটি এইটো এটা ফ'ৰ লেন বনাইছে, পুৰা ষ্ট্ৰেট এনেকুৱা আছে, কাৰ্ভ লৈছে সেইফালে আছে ৰাস্তাটো। চাওক কেনেকৈ লাগছে ৰাস্তাটো, হাঁ খালী খালী গাইছ, ৰাস্তাত মানুহেই নাই, অলপ অলপ মানুহ আছে ক'ৰবাত ক'ৰবাত। মজা লাগছে এইটো লোকেশ্যন, আৰু এইফালে ইয়াক থৈ দিছোঁ স্কুটিখন আমাৰ, ক'ত নোৱাৰ যাবৰ কাৰণে। এ গাইছ, মুখ ফুলাই আছে কৃষ্ণামে গাইছ, ইয়াতে নোৱাৰি যাবৰ কাৰণে। মানে চাওক না, দেখাইছোঁ কেমেৰাত এনেকুৱা নহয়, বাট পুৰা এনেকুৱা খাৰা আছে, প্লাছ এই মাটি এনেকৈ এনেকৈ যাই থাকে, ভৰিখন খচ দিলে এনেকৈ শ্লিপ মাৰি মাৰি যাই থাকে। মই ল'ৰা হয় আৰু অলপমান বেলেঞ্চ আছে কাৰণেহে মই নামিছোঁ, নহ'লে এইটো নোৱাৰিব, এই পৰি যাব গাইছ, সেইকাৰণে মই এক যাব মানা কৰিছোঁ। চ' গাইছ, এইফালে আমি এতিয়া আগুৱাই গৈ আছোঁ আৰু ৰ'দটো অপজিটত আছে কাৰণে মানে ভাল হোৱা নাই কোৱালিটি। আৰু এইফালে চব নাজাৰা গাইছ, কি মজা নাজাৰা আছে গাইছ এই ৰাস্তাটোত, চালিয়া গাইছ। এইফালে ভাই গৈ আছে আগত আৰু আমি গৈ আছোঁ পিছফালে, পিছফালে আমি দুটাই এনেই মানে অলপমান আগলৈকে যাম, তাৰপিছত আমি ঘৰত গুচি যাম এইফালে। এতিয়া আমি আহি পাই গ'লো এইফালে, এইটো শুৱালকুচি যোৱা ৰাস্তা, এনেকৈ গ'লে এইফালে গ'লে শুৱালকুচি পাই যায়। এইটো হ'ল বংঘৰ তিনিআলি গাইছ, সেইটো হ'ল মন্দিৰটো বংঘৰৰ। চ' তাক মানে তাতে ভাই ভাই কৰি আহিলোঁ ফ্ৰেণ্ডটোক মোৰ। চ' এতিয়া আমি ইফালে চিটিৰ ফালে গৈ আছোঁ আৰু আমাৰ ঘৰৰ ফালে, বেক টু হোম গাইছ, এতিয়া ঘৰৰ ফালে গৈ আছোঁ। আৰু কৃষ্ণাই মোক হেলমেটটো পিন্ধাই দিব আৰু, চলো। কি কৰি দিছো, বাপৰে বাপ হৈছে, চলো। চ' গাইছ, এতিয়া আমি ঘৰৰ ফালে গৈ আছোঁ আকৌ, বাইছ কৃষ্ণামে হাল্লা কৰি আছে, পাৰাঠা খাম পাৰাঠা। চলো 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 এনকে গাইছ, এইফালে আমি আহি পাই গ'লোঁ চিটি, এণ্ড চিটিত সোমাই গাইছ গাড়ী জাম চাওকচোন, বাপৰে বাপ। এই জামটো আদাবাৰী তিনিআলিৰ পৰা লাগি আহিছে, এইফালে চাওক পুৰা নতুন ব্ৰিজৰ ওপৰৰ পৰা লাগি আহিছে, বাপৰে বাপ। এণ্ড গাইছ, এতিয়া ঘৰৰ ফালে গৈ আছোঁ, চ' তাৰ আগতে ভিডিঅ'টো এণ্ড কৰিলোঁ। চ' আজি ভিডিঅ' এইখিনি আছিল, কেনেকুৱা পালে কমেণ্ট কৰিব, ভাল লাগে লাইক কৰিব, লগ কমেণ্ট এটা ভিডিঅ'ত, তেতিয়াহ'লে বাই বাই যোৱা হ'ব। আৰু গাইছ, চেনেলটো যোনে যোনে নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ ভিডিঅ' পোনপ্ৰথমে আপুনি তাতে যায় আৰু আপুনি চাব পাৰে। চলো, বাই বাই।